দানৱ গুণত সকলোকে মই সুৰ মানে জগতত নাই এনে মহাশক্তিমান যি দানৱ কৰিব বিহিৰ ভদন অকল সিমানেই নহয় আজিৰ কৰ্তব্যটো অতিকে কঠোৰ ঘৰে যদি কোনোবাই অমান্য দেখে বংশে ধ্বংস কৰিকেই দূৰ বলি তলকে দেখুৱাব গতি কিমান আৰু আছে যত বীৰ সৈন্য দানৱ বাহিনীতে পন্থে সকলোকে এই বিশ্বধ্বংস মূৰ্তি ধাৰণ কৰি প্ৰত্যেক দৈত্যই চলাব লাগিব এই যুদ্ধৰ অভিযান লৰু ঐ তীক্ষ্ণী পৰাৰ বিবন্ধন কৰে মেলি কমই বিশ্বাস মই মহাপ্ৰলয়ৰ কৰিম কবি দেৱতা সৃষ্টি হবয়ে সৃষ্টি হবয়ে কাহিরম অমরাবতীপুর দানবর বাবে কাহিরম অমরাবতীপুর দানবর এৰি দিয়া চৰি শিক্ষা নকৰি পলম কাৰ কৰে হ'ল সমাপন দেৱতা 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 দেৱতাৰ আয়ুষ আজি হ'ল সমাপন অকপতে হৃদয়ৰ কথা কৈছিলো বহুবাৰ তহঁতক কিন্তু এতিয়াও দেখো তহঁতক ভীৰু তাৰ লৈ আৱৰণ সৰ্ব শক্তি দৃশ্য বিসৰ্জন ভাগী প্ৰতিকোৱা মাতৃ উদ্দেশ্য তোমাৰ লোহে তৰি সাধ্যৰ অতীতে পূৰ্ণ হ'ব তোমাৰ মনৰ কামনা ভাঙি পাতি ক'ব লাগে তহঁতক কোৱা ভাঙি পাতি ভাঙি পাতি ক'ব লাগে যদি শুন হেৰাও মোৰ অবুধ সন্তান পুত্ৰ দেখৌ সংসৰ্গৰ দেৱতা সংসৰ্গৰ দেৱতা সমাজে নিজকেই সৰ্বশ্ৰেষ্ঠ শক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে সকলে মংগল ৰুলি ধ্বনি কৰি ৰমণীয়ে এই যজ্ঞৰ মাতা দিদিকে আপুনি কোন কৰে Victory!
সেইবাবেই নিতান্তই অসমৰ্থ যদিহে তহঁত আজি যত্নমতে নিজেই গৈ হাতত তুলি মুক্তক্ষী লৈ হাতত বোলাই দেখুৱাম আজি এই জগতক এই সত্য মাতা তিৰি ভকতে কিমান ক্ষান্ত মন্ত্রী ক্ষান্ত মমতে বাক্যবান হানি কৰি নকৰিবা দুগুণেও তামল প্ৰতিহিংসা হিংসাৰ তামলনে তহিছে আমাকো মাতৃ মন্ত্ৰী বহু ভালিছো যদি এই আহিলৈ লিখা আছে হৃদয়ৰ তপ্ত ফলকতে অহংকাৰী দেৱতাৰে স্বৰ্গ কিংকাকৰে মহাকৰ বিশ্বৰ লৈ একমাত্ৰ লক্ষ্য এই হিৰণ্যনিধনৰ লক্ষ্য ৰং দেখা যাবলৈ বিপুল বাহিনী জননে বিচাৰিছে আজি মই মাতৃৰ বুকুৰ শুনিতে চিরপূজ্য মাতৃগণ নহস তোমার শক্তিতে দীপ্তমান হয় স্বর্গ মধ্য মেদানিক পাই ভয়ঙ্কর গ্রহারি হিরণ ঐক্যবীর প্রথমে যাব স্বর্গর অভিমুখে পুরী তব উদ্দীপনী অন্তরময় পাইছে অন্তরাত হিরণ ঐক্যই পাইছে পরম প্রতিহিংসা পরিশোধ করিবার ভাবে আজি মই অকলে সমগ্র বিশ্ব জুড়ি পলায়ন করিম সূচনা মন্ত্রী আজি মই অকলে সমগ্র বিশ্ব জুড়ি পলায়ন করিম সূচনা দেবতার সপ্তরাজ্য কুকুর অমৃত পান করি এই হিরণ ঐক্যবীরে কৃষ্ণচুর পান করিবহিত অমন্ত্রী এই দেবীর নন্দন হিরণ ঐক্যবীরে কৃষ্ণচুর পান করিবহিত দেবতা এই দেবতা